হে দোস্তো ওয়েলকাম টু মাই চেনেল। তো মোৰ মৰমৰ ছাত্ৰ-ছাত্ৰী সকল, তো নীট 2023ৰ বাবে এডমিট কাৰ্ডটো আহি গ'ল। তো আপোনালোকে এডমিট কাৰ্ডটো কেনেদৰে ডাউনলোড কৰিব সেইটো মই দেখুৱাই দিছো। তো প্ৰথমতে আপোনালোকে যিকোনো ব্ৰাউজাৰ এটাত যাব, ব্ৰাউজাৰ এটাত গৈ neet.nta.nic.in এইটো মাৰি দিব, বা মই ডিছক্ৰিপশ্যন লিংকটো দি দিম। তো তাৰপিছত দিয়াৰ পিছত এইটো অফিচিয়েল ৱেবছাইটত যাব আপোনালোকে, এনেদৰে অফিচিয়েল ৱেবছাইটত হেৰি হৈ যাব। তো তাৰপিছত তলফালে এটা থাকিব কেণ্ডিডেট এক্টিভিটি ডাউনলোড এডমিট কাৰ্ড, তো এনেকুৱা এটা লিংক থাকিব। তো ইয়াতে আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ পিছত এইটো ৰিডাইৰেক্ট হৈ যাব। ৰিডাইৰেক্ট হৈ যোৱাৰ পিছত তো এনেকুৱা এটা ইণ্টাৰফেচ আহিব, এপ্লিকেশ্যন নাম্বাৰ আৰু ডেট অফ বাৰ্থ, লগতে এই ছিকিউৰিটি পিনটো বেলেগ বেলেগ আহিব, এইটো দিব। তাত দিয়াৰ পিছত ছাবমিট মাৰি দিব। তো ছাবমিট মাৰি দিয়াৰ পিছত আপোনালোকে চাই লওক, মই এইটো বহুৱাই দিছোঁ, এডমিট কাৰ্ডটো ডাউনলোড হৈছে। তো এইটো এটা মোৰ ছাত্ৰৰ এডমিট কাৰ্ড হয়, তো আপোনালোকে এইটো ডাউনলোড কৰি ল'ব। তাৰপিছত ইয়াতে কেণ্ডিডেটৰ ফটো লাগিব, ইয়াতে কেণ্ডিডেটৰ ফটো লাগিব এটা। তাৰপিছত কেণ্ডিডেটৰ এইখিনিত কেণ্ডিডেটৰ থাম লাগিব। তো তাৰপিছত ইয়াতে কেণ্ডিডেটৰ চহীটো লাগিব, যিদিনা এক্সাম দিব সেইদিনা ইনভিজিটৰ সন্মুখত চহীটো লাগিব। তাৰপিছত ইয়াতে 4x6ৰ এটা ফটো লাগিব, তো ইয়াৰ পিছত গাৰ্জেনৰ ফটো ছিগনেচাৰ এটা লাগিব তলত। তো এইটো আছিল সৰুকৈ ভিডিঅ'টো, যদি ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।